অপহৰণ কৰি নাবালিকাক দলবদ্ধ ধৰ্ষণ। ধৰ্ষণৰ পিছত পেলাই থৈ গ'ল ঘৰৰ সন্মুখত। প্ৰতিবেশী চাৰি যুৱকৰ বিৰুদ্ধে গোচৰ। এই জঘন্য ঘটনা সংঘটিত হৈছে কাছাৰ অসুনাইত। এগৰাকী 15 বছৰীয়া কিশোৰীক বিলাসী থাৰ বাহনেৰে অপহৰণ কৰিছিল চাৰি বিবাহিত যুৱকে। এক নিৰ্জন স্থানলৈ নি কিশোৰীগৰাকীক উৰে নিশা উপচুপৰি ধৰ্ষণ চলাইছিল চাৰি নৰাধমে। পুৱতি নিশা থাৰ বাহনেৰে আনি ঘৰৰ সন্মুখত পেলাই থৈ যায় কিশোৰীগৰাকীক। 15 ফেব্ৰুৱাৰী নিশা সংঘটিত হৈছিল এই নাৰকীয় ঘটনা। ইতিমধ্যে অভিযুক্ত দিলোৱাৰ হুছেইন, সূৰ্যমণি লস্কৰ, ইজাজুৰ ৰহমান আৰু ৰাকিব হুছেইনৰ বিৰুদ্ধে নিৰ্যাতিতা কিশোৰীগৰাকীৰ পিতৃয়ে কচুৰ ধৰক আৰক্ষী চকীত দাখিল কৰিছে এজাহাৰ। ঘটনাৰ উচিত তদন্তৰ লগতে দোষীৰ কঠোৰ শাস্তিৰ দাবী জনাইছে পৰিয়ালৰ লোকে। ইপিনে ঘটনাৰ চাৰিদিন উকলি যোৱাৰ পিছতো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই এজনো অভিযুক্তক। পলাতক চাৰি অভিযুক্তৰ সন্ধানত আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান। শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰ, News18 অসম নৰ্থ ইষ্ট। অপহৰণ কৰি নাবালিকাক দলবদ্ধ ধৰ্ষণ। ধৰ্ষণৰ পিছত পেলাই থৈ গ'ল ঘৰৰ সন্মুখত। প্ৰতিবেশী চাৰি যুৱকৰ বিৰুদ্ধে গোচৰ। এই জঘন্য ঘটনা সংঘটিত হৈছে কাছাৰ অসুনাইত। এগৰাকী 15 বছৰীয়া কিশোৰীক বিলাসী থাৰ বাহনেৰে অপহৰণ কৰিছিল চাৰি বিবাহিত যুৱকে। এক নিৰ্জন স্থানলৈ নি কিশোৰীগৰাকীক উৰে নিশা উপচুপৰি ধৰ্ষণ চলাইছিল চাৰি নৰাধমে। পুৱতি নিশা থাৰ বাহনেৰে আনি ঘৰৰ সন্মুখত পেলাই থৈ যায় কিশোৰীগৰাকীক। 15 ফেব্ৰুৱাৰী নিশা সংঘটিত হৈছিল এই নাৰকীয় ঘটনা। ইতিমধ্যে অভিযুক্ত দিলোৱাৰ হুছেইন, সূৰ্যমণি লস্কৰ, ইজাজুৰ ৰহমান আৰু ৰাকিব হুছেইনৰ বিৰুদ্ধে নিৰ্যাতিতা কিশোৰীগৰাকীৰ পিতৃয়ে কচুৰ ধৰক আৰক্ষী চকীত দাখিল কৰিছে এজাহাৰ। ঘটনাৰ উচিত তদন্তৰ লগতে দোষীৰ কঠোৰ শাস্তিৰ দাবী জনাইছে পৰিয়ালৰ লোকে। ইপিনে ঘটনাৰ চাৰিদিন উকলি যোৱাৰ পিছতো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই এজনো অভিযুক্তক। পলাতক চাৰি অভিযুক্তৰ সন্ধানত আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান। শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰ, News18 অসম নৰ্থ ইষ্ট। অপহৰণ কৰি নাবালিকাক দলবদ্ধ ধৰ্ষণ। ধৰ্ষণৰ পিছত পেলাই থৈ গ'ল ঘৰৰ সন্মুখত। প্ৰতিবেশী চাৰি যুৱকৰ বিৰুদ্ধে গোচৰ। এই জঘন্য ঘটনা সংঘটিত হৈছে কাছাৰ অসুনাইত। এগৰাকী 15 বছৰীয়া কিশোৰীক বিলাসী থাৰ বাহনেৰে অপহৰণ কৰিছিল চাৰি বিবাহিত যুৱকে। এক নিৰ্জন স্থানলৈ নি কিশোৰীগৰাকীক উৰে নিশা উপচুপৰি ধৰ্ষণ চলাইছিল চাৰি নৰাধমে। পুৱতি নিশা থাৰ বাহনেৰে আনি ঘৰৰ সন্মুখত পেলাই থৈ যায় কিশোৰীগৰাকীক। 15 ফেব্ৰুৱাৰী নিশা সংঘটিত হৈছিল এই নাৰকীয় ঘটনা। ইতিমধ্যে অভিযুক্ত দিলোৱাৰ হুছেইন, সূৰ্যমণি লস্কৰ, ইজাজুৰ ৰহমান আৰু ৰাকিব হুছেইনৰ বিৰুদ্ধে নিৰ্যাতিতা কিশোৰীগৰাকীৰ পিতৃয়ে কচুৰ ধৰক আৰক্ষী চকীত দাখিল কৰিছে এজাহাৰ। ঘটনাৰ উচিত তদন্তৰ লগতে দোষীৰ কঠোৰ শাস্তিৰ দাবী জনাইছে পৰিয়ালৰ লোকে। ইপিনে ঘটনাৰ চাৰিদিন উকলি যোৱাৰ পিছতো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই এজনো অভিযুক্তক। পলাতক চাৰি অভিযুক্তৰ সন্ধানত আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান। শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰ, News18 অসম নৰ্থ ইষ্ট।